কিসাবা বুন্দা মেকুড়ি সকুলৈ কিসাবাই অমরাগুতি মুখলৈ কিসাবা বুন্দা মেকুড়ি সকুলৈ কিসাবা অমরাগুতি করিলৈ কিসাবা বগলি ঠেং হাতলৈ কিসাবা কটাবা হরজেং মুড়িলৈ কিসাবা বগলি ঠেং হাতলৈ কিসাবা উলুবাৰীৰ আয়তীসকলে পৰিৱেশন কৰিলে কইনাক জোৰোণ পিন্ধোৱা পৰ্বৰ বিয়ানামৰ অনুষ্ঠান। খুব ভাল লাগিলে অনুষ্ঠানটি চাই, আৰু আটাইতকৈ বেছি ভাল লাগিছে এইখন কিন্তু এখন গহীন জোৰোণ, ইয়াত কোনো বস্তুৰ একো অভাৱেই দেখা নাই মই। আৰু মাছকে চাব নে প্ৰসাদন সামগ্ৰীকে চাব, এইফালে আমাৰ কইনালৈ অনা সাজ পোছাকে চাব, সকলোৰে পৰিপূৰ এইখন জোৰোণ আৰু খুব ধুনীয়া ধুনীয়া বিয়ানামো গালে আপোনালোকে। এই ক্ষেত্ৰত বাইদেৱে বাৰু কি ক'ব, আহকচোন আমি জানি লওঁ তেওঁৰ পৰা। নাৰীসকলৰ শব্দৰ ভঁৰাল অতি চহকী, আৰু এই শব্দবিলাক লৈ সাধাৰণ সাধাৰণ উপমা লৈ ইমান সুন্দৰভাৱে বিয়ানামবোৰ ৰচনা কৰা হৈছে যে এইবিলাক একেবাৰে কালজয়ী। আৰু আপোনালোকে খুব সুন্দৰভাৱে পৰিৱেশন কৰিছে, এইখিনিতে এটা কথা মোৰ মনলৈ আহিছে, সঁচাকৈ আমাৰ নাৰীসকলৰ মাজত কিমান যে প্ৰতিভা সোমাই আছে ৰান্ধনি ঘৰৰ মাজত। খালি এটা কথাই মই কইনাক কওঁ যে কইনা, তুমি এখন নতুন ঘৰলৈ যাবলৈ ওলাইছা, তোমাৰ মনটো সদায় সুন্দৰ কৰি ৰাখিবা। সুন্দৰ মনৰ অধিকাৰীয়ে কি কৰিব পাৰে, এখন সংসাৰ সঁচাকৈ সুন্দৰ কৰি তুলিব পাৰে। আপোনালোক সকলোকে মই ধন্যবাদ জনাইছোঁ, খুব সুন্দৰভাৱে আপোনালোকে পৰিৱেশন কৰিছে। আৰু কইনা, তোমাকো মই শুভেচ্ছা জনাইছোঁ, তোমাৰ যুগ্ম জীৱন সুখৰ হওক।